হয় মই বৰ্তমান উপস্থিত আছোঁ চেলেং গেটাৰ পানী যোগান আঁচনিৰ সন্মুখত সমগ্ৰ মৈনীবাসী ৰাইজক বিশুদ্ধ খোৱাপানী যোগান দিয়াৰ বাবে দুহেজাৰ তেৰ চনত সেই সময়ত তদানীত মুখ্যমন্ত্ৰী তৰুণ গগৈ এইটো আধাৰশিলা স্থাপন কৰিছিল প্ৰায় পঞ্চাছ কোটি টকাৰ এটা বৃহৎ প্ৰকল্প গেটাৰ পানী যোগান প্ৰকল্প মোৰ সতীৰ্থ কেমেৰা পাৰ্চন দেখুৱাইছোঁ সমগ্ৰ দৃশ্যটো এয়াই হৈছে এটা গেটাৰ পানী যোগান প্ৰকল্প যি দুহেজাৰ তেৰ চনত সেই সময়ত তদান্ত মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে সমগ্ৰ এডুকৈ চেলেং অঞ্চল ধৰি মৈনীবাসী ৰাইজক গেটাৰ পানী যোগান এটা বিশুদ্ধ খোৱাপানী যোগান দিয়াৰ নামত এই এটা প্ৰকল্প এটা আধাৰলৈ স্থাপন কৰিছিল আৰু সেই প্ৰকল্পটো সমগ্ৰ যি আমাৰ মৈনিবাসী ৰাইজ আছে মৈনীবাসী ৰাইজক এই বিশুদ্ধ খোৱাপানী যোগানৰ নামত এই প্ৰকল্পটো আধাৰলৈ স্থাপন কৰিছিল আৰু এই যিটো প্ৰকল্পৰ আধাৰে স্থাপন কৰিছিল বিশুদ্ধ খোৱা পানী দিয়াৰ ক্ষেত্ৰত কিন্তু এই প্ৰকল্পটো আৰম্ভণিৰ পৰাই যে আৰম্ভণিৰ আৰম্ভণিৰ পৰা এই প্ৰকল্পটোত এটা বিতৰ্ক কেন্দ্ৰবিন্দু হৈ পৰিছিল কিয়নো আৰম্ভণি আৰম্ভণিৰ পৰাই এই বিশুদ্ধ খোৱা পানী দিয়াৰ নামৰ যি প্ৰকল্প প্ৰস্তুত হৈছিল বা যি নিৰ্মাণ কাৰ্য চলি আছে নিৰ্মাণ কাৰ্যটো অনিয়ম সংঘটিত হোৱা দুৰ্নীতি সংঘটিত হোৱাৰ বিভিন্ন অভিযোগ প্ৰতিটো সময়তে শুনিব পৰা শুনিব পৰা গৈছিল কিন্তু এই প্ৰকল্পটোৰ যি এতিয়া নিৰ্মাণ কাৰ্য নিৰ্মাণ কাৰ্য এডোখৰ সম্পূৰ্ণ লেহেমীয়া গতিত এটা সামুকীয়া গতিত যোৱাৰ বাবে কিন্তু এয়া আজি পৰ্যন্ত আজি পৰ্যন্ত প্ৰায় সাত বছৰ উকলি গ'ল সাত বছৰ উকলি যোৱা পৰ্যন্তও কিন্তু আজি পৰ্যন্ত কিন্তু ইয়াত বিশুদ্ধ খোৱাপানী এনেকুৱা যোগান ধৰি যোগান ধৰিবলৈ কাৰ্যক্ষম হোৱা নাই যি জনস্বাস্থ্য কাৰিকৰী বিভাগৰ বিভাগৰ কৰ্তৃপক্ষই দুখ দুখৰ বিষয়ে এই যে সমগ্ৰ মৈনীবাসী ৰাইজক জাজি নদীৰ জাজি নদীৰ পৰা উত্তোলন কৰি বিশুদ্ধ খোৱাপানী যোগানৰ ক্ষেত্ৰত এটা বিশুদ্ধ এনেকুৱা বিশুদ্ধ খোৱাপানী যোগানৰ নামত এটা যি গেটাৰ পানী যোগাৰ প্ৰকল্প প্ৰায় পঞ্চাছ কোটি টকাৰ গেটাৰ পানী যোগাৰ প্ৰকল্প এটা উদ্বোধন কৰিছিল আৰু নিৰ্মাণ হৈ আছিল দেখাইছোঁ সমগ্ৰ দৃশ্যটো কেনেকুৱা নিৰ্মাণ হৈছে এটা লেহেমা গতিত ইয়াত ৰিজাৰ্ভাৰ ৰিজাৰ্ভাৰ নিৰ্মাণ কৰিছে টেংক নিৰ্মাণ কৰা হৈছে কিন্তু এই সাম সমগ্ৰ বিশ্ব বস্তুটো কিন্তু এটা সামুকীয়া গতিৰ সামুকীয়া গতিৰ বাবে আজিও কিন্তু ক্ষুভ প্ৰকাশ কৰিছে যিখিনি স্থানীয় লোক আছে বিশুদ্ধ খোৱা পানী তেওঁলোকৰ যোগানৰ কিন্তু তেওঁলোকে আশা প্ৰকাশ কৰিছিলে কিন্তু যিসকলে ইয়াত জাজি নদীৰ পৰা বৈষা দি এটা অ অপৰিষ্কৃত পানী অবিশুদ্ধ পানীয়ে কিন্তু আজি পৰ্যন্ত সেৱন কৰিবলগীয়া হৈছে এনেকৈ সমগ্ৰ চেলেংহাৰ চেলেংঘাটবাসী মৈনীবাসী ৰাইজে সমগ্ৰ দৃশ্যটো দেখাইছোঁ কিন্তু এটা এনেদৰে নিৰ্মাণ হৈছে এটা সম্পূৰ্ণ লেহেমীয়া গতিত সম্পূৰ্ণ লেহেমা গতিত এনেদৰে নিৰ্মাণ হৈ আছে যি প্ৰায় পঞ্চাছ কোটি টকাৰ নিৰ্মমান যিটো এটা প্ৰকল্প পানী যোগান প্ৰকল্প চেলেং গেটাৰ পানী যোগান প্ৰ প্ৰকল্প গেটাৰ পানী যোগান প্ৰকল্পটো কিন্তু এনেদৰে নিৰ্মাণ হৈ আছে খাইছোঁ সম্পূৰ্ণভাৱে তেওঁলোকে এনেকৈ ৰিজাৰ্ভাৰ টেংক এটা টেংক নিৰ্মাণ কৰিছে ৰিজাৰ্ভাৰ নিৰ্মাণ কৰিছে কিন্তু এইকেইটা বস্তু সামুকীয়া এটা সম্পূৰ্ণ সামুকীয়া গতিৰে তেওঁলোকে এইটো বস্তু গৈ আছে যাৰ ক্ষেত্ৰত কিন্তু এতিয়া বিশুদ্ধ খোৱা পানী পাবলৈ সক্ষম হোৱা নাই সমগ্ৰ মৈনিবাসী ৰাইজে এটা মৈনিবাসী ৰাইজক বিশুদ্ধ খোৱাপানী যোগানৰ মূৰত সেই সময় তদন্ত মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰী তৰুণ গগৈ কিন্তু এতিয়া ইয়াত উপস্থিত হৈ পিনে তেওঁলোকে আধাৰশিলা স্থাপন কৰিছিল আৰু তেওঁলোকে ভাষণ প্ৰসংগত কৈছিল যে সম্পূৰ্ণ তেওঁ তিনি চাৰি বছৰ পিছতে কিন্তু ইয়াত বিশুদ্ধ খোৱাপানী যোগান দিয়াৰ ক্ষেত্ৰত তেওঁলোকে সক্ষম হ'ব বুলি ক'লে মুখ্য নিজৰ ভাষণত প্ৰসংগত কৰিছিল কিন্তু আজি সাত বছৰ উকলি সাত বছৰ উকলি যোৱা পৰ্যন্ত কিন্তু সাত বছৰ উকলি যোৱা পৰ্যন্ত কিন্তু আজি পৰ্যন্ত কিন্তু ইয়াতে বিশুদ্ধ খোৱাপানী যোগানৰ ক্ষেত্ৰত কিন্তু সক্ষম নহ'ল এতিয়া কয় চৰকাৰখনে কিন্তু পৰিৱৰ্তনৰ পৰিৱৰ্তনৰ কথা কয় গাধি দখল কৰা বিজেপি চৰকাৰখনো কিন্তু এই ক্ষেত্ৰত কিন্তু আজি তেওঁলোকে পাঁচ বছৰ উকলি যাবলৈ সক্ষম হৈছে কিন্তু আজি পৰ্যন্ত তেওঁলোকে কিন্তু এই ক্ষেত্ৰত এই পানী যোগান প্ৰকল্পটো বিশুদ্ধ খোৱা পানী যোগানৰ মানুহৰ কাৰ্যক্ষম কৰিবলৈ সক্ষ নাছিল বিশেষকৈ দুখৰ বিষয়ে এই যে এটা পৰিতাপৰ বিষয়ে যে অপৰিষ্কাৰ পানী সেৱন কৰাৰ ফলত ইয়াৰ যিহেতু স্থানীয় লোক আছে মৈনিবাসী লোক আছে কিন্তু বিভিন্ন সময়ত তেওঁলোকে ৰোগ ব্যাধি হৈ পেলাই অচীম ৰোগত তেওঁলোকে আক্ৰান্ত হ'বলগীয়া হয় আৰ্চিনিক যুগত পানী সেৱনৰ ক্ষেত্ৰত কিন্তু মোৰ সৈতে তেওঁ উপস্থিত আছে ইয়াৰ ছাত্ৰ সংগঠনৰ এজন বিশেষ এজন সদস্য মোৰ ওচৰত উপস্থিত আছে মই তেওঁৰ ওচৰত চাপিছোঁ আৰু তেওঁ তেওঁৰ মুখৰে জানিব বিচাৰিম আপুনি কি ক'ব যে এইটো এটা দুহেজাৰ দুহেজাৰ তেৰ চনতে মুখ্যমন্ত্ৰী তদানীয় মুখ্যমন্ত্ৰী সেই সময়ত কংগ্ৰেছখনৰ মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে আধাৰিলৈ স্থাপন কৰিছিল আৰু গেটা পানী যোগান প্ৰকল্পটো তেওঁলোকে পাব বুলি কয় বিশুদ্ধ খোৱা পানী যোগানৰ নামত চৰকাৰে এটা ঘোষণা কৰিছিলোঁ সমগ্ৰ মৈনবাসী ৰাইজক কিন্তু আজি পৰ্যন্ত সাত বছৰ উকলি হ'ল কিন্তু আজিও কিন্তু বিশুদ্ধ খোৱা পানী যোগান ধৰিব নোৱাৰিলে কয় বিভাগৰ কথে আপুনি এই ক্ষেত্ৰত ক'ব হয় এইটো বৰ দুখৰ বিষয় যিহেতু দুহেজাৰ তেৰ চনত মাননীয় প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াই আধাৰশিলাই স্থাপন কৰিছিল আৰু তেতিয়া মই এটা কথা কওঁ তেতিয়াও সন্মানীয় বৰ্তমানৰ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাও তেখেত আহিছিল ইয়াত আৰু তেখেত মই ভাবোঁ তেখেতো বিজেপি চৰকাৰত মন্ত্ৰীত্ব হোৱাৰ পাছতে এই কাম যে গেটাৰ পানী যোগান আঁচনিটো নেহেমীয়া আৰু দুৰ্নীতিগ্ৰস্ত হৈ আছিলে আৰু আমি প্ৰায়ভাৰ প্ৰত্যেকটো ক্ষেত্ৰত আমি জনস্বাস্থ্য কাৰিকৰী বিভাগকে হওক বা চৰকাৰকে হওক আমি স্মাৰক পত্ৰ প্ৰদান কৰিছিলোঁ যে এইখন গেটাৰ পানী যোগান আঁচনি বাৱন কোটি টকাৰ যিটো পানী পানী যোগান আঁচনি আমি অনিয়ম দুৰ্নীতি লেহেমীয়া এইবিলাক আমি দৃষ্টিগোচৰ কৰিছিলোঁ তাৰ পাছতো কিন্তু তেওঁলোকে আমাৰ কোনো স্মাৰক পত্ৰ বা আমাৰ দাবী পত্ৰত কাণ হাৰ নিদিলে আৰু আমি আমি হতাশক ভৱিষ্যত আমি আমি বিশ্বাস লগা নাই যে আমি ভৱিষ্যতে এই গেটাৰ পানী যোগান আচনি আমি যে বিশুদ্ধ পানী খোৱা খাব পাম বুলি আমি আশ আশা আশাবাদী নহয় এতিয়াও তথাপি আমি এটা বিশ্বাস কৰিছোঁ চৰকাৰক যে তেওঁলোকে আমাক এই বিশুদ্ধ পানী জাতিক আমি খোৱাৰ এটা ব্যৱস্থা কৰি দিয়ে আৰু আটাইতকৈ দুখৰ বিষয় পোন্ধৰ বিছৰ শাসনত থকা আমাৰ ম মৰিয়নি স্থানীয় বিধায়ক ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়াও তেখেতো মই বিফল বুলি কওঁ তেখেতে বহুতখিনি কাম কৰোঁ বুলি নিউজত বা নিউজত হিউনাম দখল কৰি আহিছে তেখেত মই ভাবোঁ তেখেতে এটা ব্যৰ্থ বিধায়ক যিহেতু তেওঁৰ তেওঁৰ সমষ্টিতেই তেৰ বছৰ সাত বছৰ উকিল যোৱাৰ পাছতে এটা পানী যোগান আঁচনি সুচাৰুৰূপে ৰূপায়ণ আজিলৈকে হোৱা নাই মই ভাবোঁ তেওঁ কাৰ্যকালত ব্যৰ্থ হৈছে আৰু মই ভাবোঁ এই প পৰিৱৰ্তন চৰকাৰখনো এই কামত ব্যৰ্থ হোৱা মই দেখা পাইছোঁ আৰু দুহেজাৰ ওঠৰত ৰিহন দৈমাৰীয়ে ইয়াত আহি আমাক প্ৰতিশ্ৰুতি দিছিলে দুহেজাৰ ঊনৈছত মাৰ্চ মাহত সকলো ৰাইজে মৰিনী বাইশী বাক্ষী ৰাইজে বিশুদ্ধ পানী খোৱা পাব বুলি আৰু তেতিয়া আমি ছাত্ৰ সংগঠন হৈ আটছা হৈ আমি স্মাৰক পত্ৰ প্ৰদান কৰিছিলোঁ তেখেতে স্মাৰক পত্ৰৰ সঁহাৰি জনাই কৈছিলে যে আমি যিমান পাৰোঁ সোনকালে দুহেজাৰ ঊনৈছতে বিশুদ্ধ পানী খোৱাৰ ব্যৱস্থা আমি কৰিম বুলি কিন্তু এই প্ৰতিশ্ৰুতি এটা বিফল হৈছে আৰু তেওঁলোকে প্ৰতিশ্ৰুতি ৰাখিব পৰা নাই হয় এয়া যে এজন ছাত্ৰ সংগঠন এটা শুভ বহি প্ৰকাশ কিন্তু বিশুদ্ধ খোৱা পানীৰ নামত যিসকল এটা জম যন্ত্ৰণ ভুগিবলগীয়া হৈছে এতিয়া শুভ বহি প্ৰকাশ এটা ক্ষুভ প্ৰকাশ কৰিছে স্থানীয় বিধায়কৰ ওপৰত খুব প্ৰকাশ কৰিছে চৰকাৰৰ ওপৰতো ক্ষুভ প্ৰকাশ কৰিছে সংগঠনৰ লোকসকলে দেখা যায় এটা ভালুকৰ হাঙিত পৰিণত হৈছে যি এটা কোটিটো কোটি দুকোটি নহয় প্ৰায় পঞ্চাছ কোটি টকাৰ যি এটা প্ৰকল্প এটা কয় চৰকাৰে ঘোষণা কৰিছে আধাৰলৈ নিৰ্মাণ হৈ আছে নিৰ্মাণ হৈ আছে বৰ্তমান কিন্তু লেহেমীয়া গতিত বা সামুগীয়া গতিত যোৱাৰ বাবে আজি পৰ্যন্ত কিন্তু এই কাৰ্যক্ষম হোৱা নাই বা বিশুদ্ধ খোৱা পানী পোৱা নাই কি অধ্যাপকণত এতিয়াও এইটো বস্তু কিয় সম্পূৰ্ণভাৱে নিৰ্মাণ কৰিব সক্ষম হোৱা নাই চৰকাৰখন বা বিভাগীয় কৰ্তৃপক্ষই সেইটো এটা এটা সাঁথৰ হৈ ৰৈছে মোৰ আৰুজন আৰুজন ইস্থানীয় লোক আছে এই তেওঁলোকে ক'ৰ পানী খাবা কেনেকুৱা জমাযন্ত ভুগিবলৈ গৈছে মই আপোনাৰ আপোনাৰ ওচৰত খাব বিচাৰিছোঁ কি ক'ব যি আজি বিশুদ্ধ খোৱা পানীৰ নামত আপোনালোকৰ অঞ্চল আশী বহুত জম্মদা হৈছে আমি কি ক'ব ক'ৰ পৰা পানী খাবা কি ক'ব এই সুন্দৰ মই এইটোৱে ক'ব বিচাৰোঁ যে এতিয়া আজি বহুত দিনৰ পৰা আমি শুনি আছোঁ এই পানীৰ পৰা আমি খাব পাম বুলি কিন্তু আজিলৈকে আমি পোৱা নাই এতিয়া আমিতো নদীৰ পানী খাই আছোঁ ইমান ঘোলা পানী আহিছে বৰষুণত কিমান লেতেৰা পানী আহিছে কিন্তু সেইটো পানী খাবলগীয়া হৈছে আমাৰ ল'ৰা ছোৱালীখিনি চব বেমাৰ ভুগি আছে তাক গতিকে আমি মই এইটোৱেই এতিয়া চৰকাৰক অনুৰোধ কৰিব বিচাৰিছোঁ যাতে এইটো পানীৰ প্ৰকল্পটো সোনকালে পানী দিয়াটো আমাক ব্যৱস্থা কৰে যেন আৰু হয় যে বিশুদ্ধ অপৰিদোষ পানীকে তেওঁলোকে সেৱন কৰি আজি বিভিন্ন বেমাৰ আজাত ভুগিবলগীয়া হৈছে বুলি তেওঁলোকে নিজে প্ৰকাশ কৰিছে এতিয়া দুখৰ বিষয় যে এই কিয় অদ্যাপীয় কাৰণত এই পানী যোগান আঁচনিখন আজিৰ দিনত কিন্তু সাত বছৰ উকলি গ'ল সাত বছৰ উকলি যোৱা পৰ্যন্ত কিন্তু আজি কি কাৰণবশত তেওঁলোকে এইটো সম্পূৰ্ণ নিৰ্মাণ কৰিবলৈ সক্ষম হোৱা নাই বিভাগৰ বিভাগীয় বিভাগীয় কৰ্তৃপক্ষ হওক বা ইয়াৰ যিসকল জনস্বাস্থ্যকৈ মন্ত্ৰী আছে ৰিহণ দৈমাৰী ৰিহণ দৈমাৰী এতিয়া দুহেজাৰ ঊনৈছ দুহেজাৰ ঊনৈছ চনৰ মাৰ্চ মাহৰ ভিতৰত এই প্ৰকল্পটোৰ পৰা উপকৃত হ'ব বুলি তেওঁ নিজ মুখে আহি ইয়াত ঘোষণা কৰিছিল কিন্তু আজি পৰ্যন্ত এইটো হৈ নুঠিল যাৰ বাবে আজি বিশুদ্ধ খোৱাপানীৰ বাবে আজি স্থানীয় লোকসকল মৈনীবাসীৰ লোকসকল এটা হাহাকাৰ কৰিবলগীয়া হৈছে